নমস্কাৰ সকলোকে, ওয়েলকাম ব্যাক টু আওয়াৰ নিউ ব্লগ। বাহিৰত আমাৰ কৰিব লগা আছে কেটামান ইম্পৰ্টেণ্ট বজাৰ, সো তাকে কৰি মিলি আহোঁগে। ইমান গেলা গৰম হৈছে ন, এই ৰ'দডালত কোলামোলা পৰি লৈ আৰু যে জুন জুলাই মাহলৈ যে কি হ'ব অৱস্থা, আপোনালোকে চিনিয়ে নোপোৱা হৈ যাব আমাক লগ পালে, গম পাইছেনে? কাৰণ আমাৰ আৰু কি আছে, উপায় নাই, স্কুটিখনতে ইনটাইম ঘূৰি ফুৰিব লগা হৈ যায়। বলা বলা বায়া শ্ৰবাহৰ আৰম্ভ হ'লে বলা বলা। আমি এতিয়া আদিত্য ষ্ট্ৰীট ফুডত আহিছোঁ, মানে তো কথা হ'ল এতিয়া মানে আলু পৰঠা অৰ্ডাৰ দিছোঁ, বহুত দিন হৈ গ'ল, তাইও আলু পৰঠা কৰি আছিল। তো ভাবিলোঁ ভোকো লাগিছে, তো খাই লওঁ। এয়া বহি আছে মুখ খোলাই পেলাই আলুটোৰ নিচিনা। কি হৈছে, কি হ'ব? মুখ খোলাই গ'লে বহি থাকা, এই এনেই টাইমত এই মুখখন খুলিয়ে থাকে, কাম মন নাই এনেই, বুজিছে? খোৱা বোৱাও খাব, তথাপি মুখো খোলাই থাকিব। এই পিছফালৰ ভিউ দেখিছে, এই ধুনীয়া, একদম মানে একদম চুকৰ টেবুলত বহিছে, একদম ভিউটো মানে বহুত ধুনীয়াটো, একদম এনেকুৱা লাগিছে ক'ৰবাত বেলেগ জেগাত আহি গৈছে। ফালতু না বকৱাছ, ফালতু আৰু থাৰ্ড ক্লাছ কথা মানে আপোনালোকৰ দাদাৰ মুখতে শুনিব, বেলেগ কাৰো মুখত নুশুনে। এনেকুৱা লাগিছে বেলেগ ক'ৰবাত আহি গৈছোঁ। ৱাও, এয়া গাইজ দেখা পাইছেনে আপোনালোকৰ দাদাই মোৰ কাৰণে কিমান ধুনীয়া ধুনীয়া ডিছ লৈ আহি আছে। হা, দেখা পাইছে আপোনালোকে কিমান কেয়াৰ কৰে ল'ৰাটোৱে, কিন্তু বহুত বেছি খং হৈ আছে। এয়া আমাৰ আহি গ'ল আলু পৰঠা। আই থিংক মই নাজানো খাইটো কম্পেয়াৰ কৰা নাই, বাট এজ এ প্ৰেজেণ্টেশ্যন ৱাইজ এণ্ড বাকী বাৰু দেখাত ভালে লাগি আছে বাৰু, খাই খালে গম পাম ন কথাটো কৈছোঁ। হ্যাঁ, সৰ্ণাসূৰ্য অইলৰ যোনটো হেৰি আছে সব মিলি পেলাই নাজানো, সেইটোও ভাল লাগিছিল, এইটো মেবি মোৰ দেখাত লাগি আছে বেটাৰ, ভালেই হ'ব ন? হা, কাৰেক্ট। আৰু সেইটো প্ৰাইচ বেছি, এইটো কম। অঁ, সেইটো প্ৰাইচ বহুত বেছি, এইটো ডাবল হয়, ডাবল। এনেকুৱা টাইমত আলু পৰঠা খাই এনেকুৱা ফিল হৈছে, ইমান হেভি ফিল হৈছে। অ' গড, ইমান মস্ত মস্ত ন পৰঠাকেইটা খাই মানে একদম পুৰা পেট মানে টুনটুনা হৈ গৈছে। আপোনালোকৰ দাদাক দেখিছে, ভাবক ইমান এটা ৰাৱণ মানুহে যদি এনেকুৱা হৈ গৈছে, কি হ'ব আপোনালোকৰ, কি হ'ব? আপোনালোকে খাবলৈ আহিব, কিন্তু পৰঠা 40 টকাত যে মানে টোটেল ৱৰ্থ ইট মানে। আৰু মই কৈছোঁ নহয় গাইজ, মই প্ৰথমতে তাই মোক কৈছিলে এটাই দিয়া দুটাই খাম, মই লৈ 40 টকা লৈ আছে এটা আলু পৰঠা। মই কৈছোঁৱেই যে এটা লওঁ, দুটা টকা খাই দিম, হৈ যাব। এইটো টাইমত কৈছোঁ নহয়, ভাবাই নাই ইমান ডাঙৰ, ইমান একদম পুৰা মাহঁতে বনোৱা টাইপৰ পৰঠা মানে। আৰু থাকে না যে কেতিয়াবা যদি খাম বুলি ক'ম মানে পুৰা মস্তকে বনাই দি দিব, খা বাপেকে, এনেকুৱা টাইপৰ মানে। বহুত টেষ্টি কিন্তু বহুত ডাঙৰ মানে, একদম পুৰা মানে কিবা হৈ গৈছে। চাহটো কমি গ'ল, যিডাল পৰঠা চাহ নকমিব নে? ঘৰত কি ভাত খাম বুলি ভাবিছা? ঘৰত ভাত খাম বুলি ভাবিছা? আকৌ পেট ফুলফুলাই গৈছে, মই বোলো ভাত চাত নাখাওঁ এতিয়া দুপৰীয়া। আৰু কাৰণ পৰঠা খোৱাৰ পিছত দুটা আকৌ মিঠাই খালোঁ ন, ভাবকচোন। পৰঠাটো খাইছে, খাই পেলাই আদিত্য গৈ পেলাই মিঠাই এটা খাওঁ বুলি কৈ দুটা মাৰি আহিছে। তোমাক আধা দিয়া নাই মই, আধা দিছে, এইকণ দিছে। তোমাৰতো মই মুখত থুচি দিছোঁ, তুমিহে কমকৈ খালা, ভাল নাপাওঁ খাই। বাহিৰত যে আলু পৰঠা খাই আহি ভাবিলোঁ যে ভাত চাত আৰু বনোৱা নহ'ব, কিন্তু মানে বাট কথা হ'ল মানে কি জানে, মানে সেইকণ টাইমতো ইমানখিনি খোৱাৰ পিছত এনেকুৱা লাগিছে যে নাই নোৱাৰিম বুলি। বাট এতিয়া যথেষ্টখিনি সময় হৈ যোৱাৰ পিছত মানে থাকে ন, এটা টাইমত ৰুটি চুটি খাই পেলাই আমি থকা মানুহ নহয় ন। তুমি অকণমান আগত তেতিয়া কৈছে বোলো আজি ভাতকে বনাওঁ, এতিয়া আৰু উপায় নাই, ভোক লাগিছে মোৰ। আৰু ন তোমাৰ নিজৰ লগা নাই, তেতিয়া তুমি নোখোৱাকে থাকিবা বুলি কৈ দিয়া। তোমাতছে গমেই লাগিছে অকণমান মোৰ, মইতো ইমানকণ খাম ভাত, যিকণে খোৱা দিয়া, মোৰতো নিজৰ ভোক লাগিছে, হ'ল আৰু দিয়া, মোৰ লাগিছে তো মই খাম, সেইটোৱে কথা। তোমাক বেছিকে খুৱাম, মই কমকে খাম, বুজি পালা? তোমাৰ কাৰণে ভাত বনাব লগা হৈছে এতিয়া এই গৰমৰ মাজত, কি ক'বা আৰু। এই দুদিন বৰষুণ দি পেলাই একদম এনেকুৱা ৰ'দ দিছে। যোৱাকালি আছিল দুটাকে বিয়া, আৰু বিশ্বাস নকৰিব দিনৰ টাইমতো যেন তেনকে বাচিলি ওচৰত আছিলে, আৰু তাৰপিছত ৰাতি আছিলে এটা অকণমান আঁতৰতে আছিল। আমি 9টামান বজাত গৈছো, মানে তাৰ আগত যাবই নোৱাৰিম কাৰণ বৰষুণ পৰি আছে। আৰু তেতিয়া যোৱাৰ টাইমত যেন তেনকে বাচিছো যে বৰষুণ দিয়া নাই, তাৰপিছত নাই পৰিছে, কিন কিনকে পৰিলে, আমি অকণ অকণ তিতিছো। আৰু তাৰপিছত আহাৰ টাইমত জেকেট দপদপীয়া মানে একে শেষ। আৰু আপোনালোকে বিশ্বাস কৰক, আমি তেতিয়া স্কুটি লৈ আহিছো, আধা ৰাস্তা দি গৈছে ৰখি দিওঁ, মই কৈছো নাই এইটো বৰষুণত যদি ৰখো ৰখিয়ে থাকিব লাগিব, কাৰণ মানে পৰিয়ে থাকিব। অঁ, আৰু আমি ইমান যে জোৰ জোৰ জোৰকে বৰষুণ দিছে, আৰু দুইটা তিতি তিতি আহি ঘৰ পাইছোহি, মানে কমপ্লিট তিতিছো। চাদৰ মেখেলা যে বৰবাদ, মানে মই পিছফালে যে শুকুৱাই ৰাখিছো মানে চাদৰ মেখেলা, জোতাৰ পৰা আদি কৰি মানে একেবাৰে ক'ত পানী সোমোৱা নাই মানে সেনেকুৱা অৱস্থা, চব জানানে গোটেই কাপোৰ তিতি বৰবাদ মানে। আৰু গাইজ এতিয়া আপোনালোকে হেৰি কি বুলি এতিয়া হৈছে দুপৰীয়া টাইম, সো এই কাৰণে আমি এতিয়া খোৱা চোৱা বনোৱা নাই। আৰু গাইজ কথা হ'ল যে আপোনালোকে সেইদিনাখন আমি এটা ব্লগত মানে খোৱা টাইমত যেটা দেখাইছিলো তো আপোনালোকে দেখা পাইছিলে যে আমি হেৰি বনাইছিলো কি অমলেট দি পেলাই সবজি বনাইছিলো তো কি হয় সেইটো সবজি দেখাৰ পিছত বহুতে মানে লিখিছিল যে কেনেকৈ বনাইছে কি কথা আৰু মই গম পাওঁ মানে এটো বস্তু এনেকুৱা হৈ যায় ন যে বহুতে egg curry হিচাপত নৰমালি খাই পেলাই বহুতৰ হ্যাবিট থাকে তো egg curry বহুতে খায় বাট সেই বস্তুটো হেৰি থাকে মানে থাকে না তেনেকে নরমালি খাই খাই এলামনি লাগি যায় তাজেরা নষ্ট মই মানে আগত কিটাও না খাও হ্যাঁ আমাৰটো নবনাই বাৰু অসমীয়া ঘৰত থাকে বহুত কমে বনে আমাৰটো নবনাই বাৰু তো ই যেটা বনাইছিলে ফার্স্ট মই খাবলৈ ইচ্ছা নাছিল মই অমলেট ভাল না বাবা যেটা খাইছো ন কি টেস্টি মানে তাকে আজি আপোনালোকক গাইস আজি তাকে দেখাম আপোনালোকেও গম পাব যে কেনেকৈ আৰু বহুত ইজি পদ্ধতি ইমান বস্তু একো না লাগে एकदम नॉर्मली हो जाबो एकदम तो बकबक नकरि लेट्स गेट स्टार्टेड गाइस या गाइस हमार गैस से उठी आही गोल माने हमार बेडरूम ले कारण याते बनाबा लेबो कारण याते फैन खन আছে आराम से यात बनाबले ভাল হয় माने सिलिंडर पूरा खाइ লৈ আছে তুমি ডাঙি আনিবা বুলি ভাবিছিল বাহুবলিৰ নিচিনা নাই গাত শক্তি নাই ছি মই কি ভাল পালো তোমাক ভাবিছিল তো বাহুবলিৰ নিচিনা ডাঙি আনিবা লগা হালকা লগা আপু যদি একদাটা কি করে দেখ হ্যাঁ আজি একদম নিজৰ ঘৰৰ জলকিয়া দি পেলাই সবজি খাম দে দেখিছেনে আপোনালোকে দেখাইছিল যে একদম ধুনিয়াকে জলকিয়া লাগি আছে মই ঘৰৰ জলকিয়া সিগি মাজি ভালকে হেইবা নাই কিন্তু মানে পকা নাই তথাপিও এটো হৈছে ঠিক এটো ৰবা ভালকে সিগা এইটো এটা এইটো সাইডত থাকা এইটো আৰু লাগে নেকি সাইডা হৈ যাব আমাৰ গছৰ জলকে কিটা জ্বলা না কিনে খালে গম পাম গোটে গছ ভৰ্তি হৈ আছে হ্যাঁ গোটে গছ ভৰ্তি এ ফুল লাগি গল হ্যাঁ জবা ফুল লাগি গল গাইস দেখিছে ইমান যে মই যে খুকি ন আপোনাক বুজাব নোৱাৰিম ইমান বেছি ভাল লাগিছে মোৰ জখৰ জবা ফুল জপা লাগিছে কাৰণে এই কাপোৰ জুৰে আছে অ এই জু কাপোৰে কালি বৰবাদ হৈ গল মোৰ এটা মেলি থৈ দিছো উপায় নাই আৰু পিয়াজ কাটিবলৈ লৈছে মুখ কাটিবলৈ নিদিয়ে কাৰণ আমাৰ এই দাখনত কাটলে কটকটকে কাটিব পাৰে তাই obviously তাই কটাইদি কাটাৰ মানে হেৰি জানে বা দাদি নাজানে তো এখানে মই কাটি আছো তাক মানে আৰু কি যেতিয়া বনায় ন এই পিয়াজ হক জলকিয়া হক এবলা মানে যোনটো কাটা মানে এটা হেৰি হ'ব লাগিব একদম মিলিব লাগিব মানে আৰু গাইস এটো বস্তু কি জানে আৰু এটো ৰেচিপি সবতছে বেছি ভাল কথা এটোৱে যে যোন সকলে বহুত বেছি থাকে ন যে জুগাৰতে ইমান বেছি মানে ভাল নাপায় থাকে ন যে অত বস্তু কাটিব লাগে কৰিব লাগে তো কিছু মানে হেতু ভাবি পেলাও বহুত বস্তু নহয় মানে মোৰ নিচিনা মানুহৰ কাৰণে মানে বেস্ট ডিশ যোন একদম আপোনাৰ পিয়াজ আৰু জলকিয়া দিয়ে হৈ যাব ডিশ তো আপোনাৰ বেছি জালগাৰ নাই এটা এটো টেলেন্ট আমাৰ খাহুমাৰ পৰা পাইছে খেতে আগত আমাৰ খাহুমাই জি কাটে মই দেখিলে ইমান ভাল লাগে ইশ শব্দ শুনিছে নে পুলা পুরা একদম আর বাঙালির বাচ্চা আর একটা এই শাহিটা কি ভীষণ ডেঞ্জার এটা বেকা হাঁহি দিয়ে দিয়ে আমার बर्बाद করলে সেনিরাম ইয়া যে পিয়াজ তো দেখিছে পিয়াজ তো বহুত বেসিক্যালি লইছো এটু কারণে কারণ মই আর পিয়াজ তো এনেকে কাটিব দে আপোনালোকে তেতিয়া ডিষ্ট হবো তো মানে হেতু বলি কথা নহয় তো কথা হল মই দুবেলাৰ কাৰণে বনাইছো তো হে কাৰণে সাইটা কোন লইছো আৰু প্লাস হেৰি পিয়াজ অকন ফৰকে লইছো ইয়া কোনি ভাঙি আছে এটা কোনি তো গুন্ডি গুন্ডি ভাঙি আছে যাতে বেয়া নুলাই কারণে গরম দিনত যে ইমান কোনি বেয়া ওলাই না মাজত যে একদম ঝুল বনাইছো আধা দি কোনি বাদ বেয়া ভাল কোনি দুটা ভাল কোনি দিয়ার পিছত এটা বেয়া ওলাই গৈছে তাৰছত গুটে কেটাই পেলাব লাগা অ হে কাৰণে কোনটো গুন্ডি গুন্ডি ভালকে চাই চাই দিয়া যায় দিছে ওলাক এলাক টেকনিক মই শিকাইছো পিয়াজ বা হেৰি একো দিয়া নাই বেলেগ কাৰণ কথা হল অলৰেডি সবজি পিয়াজ যাবই যেহেতু তো অমলেটৰ আকৌ এক্সট্ৰাকে পিয়াজ দিব দৰকাৰ নাই অ আপোনাৰ নিজৰ প্ৰেফাৰেন্স কিছুমানে দিব ন নিদিব কাৰণ বহুত বেছি পিয়াজ লাগিব নহলে এক্স্যাক্টলি নিমখ দিব হলদি দিলে তাৰ পিছতে বাসে নিমখ হলদি দি প্লেট বনাবা অমলেটটো ওয়া হুটো দুবাৰ কলে দিলে এটা ফেটি লাগা লাগিব এইটো আমার ঘরত মানে আপনাদের দাদাই কুকিং অল্প বেশিকে করে কারণ হি বহুত বেশি টেস্টি খোয়া বনায় যায় এই কারণে আমার এয়া টেস্টি খোয়া বনোৱাৰ যোনটো গুণ এই গুণটো পাইছে আমাৰ শাহুমাৰ পৰা আমার শাহুমাই যি ধুনিয়া খোয়া বনায় নহয় মানে বহুত বেশি মিস করো মানে তেখেতৰ খোৱাবিলাক কেনেকুৱা ধুনিয়া না বনায় আৰু বহুত ইউনিক বনায় মানে বহুত ধুনিয়া মই ইমান ধুনিয়া খোৱা মানে জীৱনত খোৱা নাই মানে ইমান টেস্টি তাই মানে থাকে না যে বেঙ্গলী খোৱাৰ যোনটো মানে টেস্টটো মা থাকাৰ পিছৰ পৰা পাইছো মই ইয়াত প্ৰথমবাৰ যেতিয়া আহিছো মাক লগ কৰাৰ টাইমত যেতিয়া ভাত খুৱাইছে ও খাইছো যেতিয়া মই তেতিয়াই ডিসাইড কৰিছো শাদি তো মুঝে ইসি ঘৰ মে কৰনা হে এয়া কেৰাহীত অকণমান সৰিয়হ তেল দি পেলাই অমলেট কিটা বনাই লম এটা দুবাৰ বনাব লাগিব দুটা বনাম বাছ হৈ যাব দুটাতে হৈ যাব কোনবা আছে ফেসবুকত উলাই না হয় না কি লৰাডা উলাই না কেনে কোৱা ফেসবুকত যে এটা মাজতে হেৰি উলাইছিলে নহয় এটা লৰা তাৰো কি বনাইছিলে কোনি পিঠা অমলেট ওকে বনাইছে মস্তকে এই কোনি পিঠা বনাইছিলে কিবা বাহুবলী কোনি পিঠা বনাইছে বনাইবলা হৰু পোৱালি মাটিবলা খুৱাইছে মানে আপোনালোকে চাইছিলে ভিডিওটো মানে মই চাইবলা ইমান হাসিছো বাহুবলী কোনি পিঠা বনাইছে বলে এটাকে আপোনালোকৰ দাদা হৰু কোনি পিঠা বনাই আছে এয়া হৰু কোনি পিঠা হৈ গল অলৰেডি আমাৰ আৰু এটো ডাঙৰকে নাৰাখো মই কিন্তু মাজত পাৰ্টিশন মাৰিম হ এটো দুটা ভাগ হ'ব আৰু ইটোৰ হ'ব নেকি ভাঙিয়া তো হৈ গল তো হৈছে বাবা ইশ কি সুন্দর বনাইছা ये क्या था ভয় কিয় খোৱা আমাৰ লাস্ট ভিডিওত মানে ভাল কমেন্ট কৰা আৰু আমি ভাবিছিলো ন কম কেজন মানুহৰ নাম নে কি কোৱা হ তাৰ পিছত কোনে কোনে কৰিছে কেজন মানুহৰ নাম লৈ দিও তাৰ পিছত এজনে কৰিছে লিও @tulika really it's very enjoyable. Thank you for this. Tarpisot arada say user HB1TN1VQ5G iman bhal lage di tumar bengali kotha tarpisote hoise Priya Vishwas Sharma tekhate likhise bhalo hoyeche dabhayen bodimoni love from Lokhimpur Priya so thank you तार पसोत आरो लिखिसे voice of Abhishek Bengali खूब ভালো হয়েছে ব্লগটা তার পিছত আছে পলাক্ষী বড়া 9932 পারিসাতে পূজা বেঙ্গলি কব সো থ্যাংক ইউ সো মাচ আপোনালোকে এনেকে আমাৰ ভিডিওস বিলাকত ভাল ভাল কমেন্ট দিব আৰু আমি নেক্সট ভিডিও আৰু আমি এতিয়া পা এনেকা মানে সবৰে মানে জুন ব্লগ কমেন্টস আমাৰ বহুত বেছি ভাল লাগিব এইবিলাক কমেন্টস আমি ৰিপ্লাই কৰি দিম ঠিক আছে বলাই দিয়া বলো বলো হাত খাম বহুত লাইকস কম পাইনা গাইস কি বহুত ভুক লাগিছে অ বহুত ভুক লাগিছে আকো এটো এনেকা সানসেট কর না মই বনাম এতিয়া তুমি বগি ঢাকা ঘন্টা মু দরকার ন পড়ে মই মই কি বনাই বেলা খা খা এটো এনে তুমি বনাই রাখা এটো ডিশ মই বনাই আছো বুলি হে পিং কর কিয়া ইয়া দব ইয়াত গুটা জিনা আয়ো দেখি ইয়া তেলটো কোন ঠান্ডা হে সিস কি বনাইছা তুমি মানক ৰেচিপি ভিডিও দেখাইছা তুমি কি কৰিলায়া ৰবা তেলটো গৰম এনে হৈয়ে যাব নহয় হেকান দি দিছো আৰু সি কথা থেত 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 এয়া দিলে আমাৰ এটা ঘৰৰ জলকিয়া ফুটিব জিকিটা পুৰা ঘৰ একদম পুৰা ধুনিয়া গুণৰে জলকিয়াকিটা বহুত ধুনিয়া এয়া দিলো গাইস পিয়াজ আৰু কথা হ'ল কি জানে গাইস অকমান নিমখ মানে মই অথনতে দিছিলৱে তো ইয়াত জাস্ট অকমান অকন দি দিও লাষ্টত মানে নমুৱাৰ আগত গম পাম আৰু কি সিচুৱেচন এটো লো ফ্লেমত হবলৈ দিব হা লো ফ্লেমত অকমান হবলৈ দিব ইয়াত অকমান হালদি দিম তাৰ পিছত দিম এটো কি কয় দিম ধনিয়া হে হলে আৰু দিয়া তোমাৰ এটো জিৰা গুৰি দেই কুকিংৰ হেৰি শিকাব বলে এটো জিৰা গুৰি জিৰা গুৰি দিছে নাই ঢালিয়ে আছে কো নহয় আৰু ৰং গুৰাটো অকমান দিম এটো বেছি নিদিও কাৰণ ইয়াত কালাৰ ঠিক মানে ঠিক আছে আৰু মানে ইমানো নালাগে আৰু আৰু লগতে অকমান পানী দি দিম যাতে মছলাটো জ্বলি না যায় এই দকন পানী দিলো এইটো দকন মছলাটো এতিয়া হৈ ধৰিব লাগিব নে কি কোৱা এখিনি দিটা অমলেট খিনি দি দিলো পানীটো এতিয়া এড নকৰো অকমান মছলাৰ লগতে বস্তুটো হওক তেতিয়া আদি স্লাইড অকমান দিয়া গৈছে আৰু মছলাটো হোৱাৰ পিছত নহলে একেবাৰে পানী নাইকিয়া হৈ গৈছিল এইটো এতিয়া বাস মিক্স কৰি পেলাই এইটো অকমান হ'বলৈ দিম ইয়াতে गाइस এইটো দেখিছে নহয় এতিয়া বৰ্তমান একদম পুৰা ধুনিয়াকে তেলটো এৰি দিছে মছলাখিনি একদম অমলেটত একদম পুৰা ধুনিয়াকে সব বস্তু হৈ যোৱাৰ পিছত তো এটো এটা মানে মই আগতে মানে এটো ৰেচিপি একচুয়ালি ইউজুয়ালি এটো হেৰি নকৰে বাট মই পাৰ্সোনালি যেটা পাইটো ইউজ কৰা হৈছে হ'ল চিকেন মছলা তো এটো লগত এটো বহুত ধুনিয়া হয় মানে ম্যাচ কৰে আপোনালোকে ভাবিব চিকেন মছলা ইয়াত কি কাম বাট দি চাব বহুত ধুনিয়া টেষ্ট আহে ঠিক আছে কোটা আপোনালোকৰ দাদা মুখত পানী ওলাই গৈছে এয়া এডু মানে গুটে এক প্যাকেট নহয় এডু বহুত কম আছে মই অলরেডি ইউজ কৰা অকমানে আছে এডুকে দি দিছো ইয়াত তো দি পেলা মিক্স কৰি একদম লাস্ট ফাইনাল জিকন আপোনালোকৰ জুল লাগে হেকন পানী দি অকমান টাইম কৰি নিমখটো সাব হৈ গল আৰু গাইস এয়া হৈ গল আমি অকন জুল অকন খৰকে ৰাখিছো আপোনালোকে যদি অকন হুকানকে খাব বিচাৰে যত যদি ডালি চালি বনাইছে তেন্তে অকন হুকান কৰি পেলাব বস্তুটুক আৰু ভাল লাগিব খাই পেলাই এখিনি কাম হৈ গল আৰু মানুহজনীয়ে মানে ধুনিয়াকে একদম এফলা বাপ ৰে কেনেকে টানিছে অখুৰন নিছনা তাই মানে ধুনিয়াকে এটু ইন্টাৰভেলৰ মাজতে ভাতু বনাই পেলালে তো ভাতসা বনাই কৰি হল তো দৃশ্য আপোনালোকে দেখা পাইছে মই অৱশ্যে জুলটো অকন বেছিকে ৰাখিছো তাৰ ৰিজন এটু বিকজ আমি বেলে কোনো এটা বৰ্তমান ডিশ বনোৱা নাই এটা ডিশ দিয়ে খাম বুলি ভাবিছো যেহেতু আপোনালোকে বেলে কিবা যদি বনাই মোৰ মতে মই প্ৰিফাৰ কৰো যত এটু একদম হুকান কৰি দিবলে জাস্ট পিয়াজখিনি থাকিব আৰু অমলেটটো থাকিব জুল একেবাৰে নাইকিয়া হেনকোৱাত আৰু টেষ্ট লাগে বাট আমি আজি এনেকে খাম তো অবভিয়াসলি মই বহুত টাইম ধৰি বনাইছো তো মই জানো বহুত বেছি ভাল লাগে টেষ্ট লাগে আপোনালোকেও ট্রাই কৰিব আজি আমি পনীৰ খালো হয় কিন্তু আপোনালোকে পনীৰ ডিশ দেখালে আপোনালোকে গালি দিব একাৰণে নবনা যে কিমান পনীৰ না খাও তো একাৰণে ভাবিলো অকন বেলেগ কিবাই দেখাম আপোনালোকক আৰু বহুতে কৈছে ওইটো বিষয় লৈ প্লে তেলে ধুনিয়াকে ভাতছাতে বাহক ভাতখিনি খাও তো আশা কৰো আপোনালোকৰ ভিডিওটো চাই ভাল লাগিল যদি ভাল লাগিছে ডোন্ট ফৰগেট টু লাইক কমেন্ট এন্ড সাবস্ক্রাইব টু আওয়ার চ্যানেল আপোনালোকক ব্লগ কমেন্ট নতুন ভিডিও আনটিল দেন বাই বাই পিস দে আউট গাইস বাই বাই